মাই ডিয়ার ফ্রেন্ডস, আপন প্রথমত ভাই র ইংলিশ লার্নিং একাডেমিলে সকলকে স্বাগত জানাইছো। আজি মই আন এটি খুবই গুরুত্বপূর্ণ ভিডিও লৈ আহিছো। এই ভিডিওটো বিশেষকৈ যিসকল কেন্ডিডেটে লাস্ট 31 অক্টোবর 2021 আসাম টেট LPUPত অৱতীৰ্ণ হৈছিল আৰু বহুতে পাছ কৰিছিল, বহুতে হয়তো 1 বা 2 মাৰ্কছৰ বাবে পাছ কৰিবলৈ সক্ষম হ'ব পৰা নাই। তো যিসকল কেণ্ডিডেটে 1 বা 2 মাৰ্কছৰ বাবে সক্ষম হ'ব পৰা নাই তেওঁলোকৰ বাবে বিশেষকৈ এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'ব। আজি আপোনালোকে জানে যে বহু কেইবাদিন ধৰি এটা আন্দোলন চলি আছে, বহুতে সেই ৰিজাল্টক লৈ, যোৱা যিটো টেট ৰিজাল্ট ঘোষণা কৰা হৈছিল সেৱাৰ তৰফৰ পৰা, সেই ৰিজাল্ট লৈ বহুতে সন্তুষ্ট নহয় আৰু তাৰ বাবে বহুতো আন্দোলনৰ কাৰ্যসূচী হাতত লোৱাইছিল। অৱশেষত আজি সেৱাৰ তৰফৰ পৰা এটি ৰিভাইজড ৰিজাল্ট ঘোষণা কৰা হ'ল, তাতে হয়তো বহুতো কেণ্ডিডেট আকৌ পাছ কৰিব। তো তাৰ বাবে আপোনালোকে ৰিভাইজড ৰিজাল্টটো চোৱাৰ বাবে বা আপোনাৰ স্ক'ৰ কাৰ্ডটো চোৱাৰ বাবে আপোনালোকে আসাম কেৰিয়াৰত যাব লাগিব। assamcareer.com-ত যাব লাগিব। তাৰপিছত ইয়াত চাব পাৰিছে, এইটো কেৱল আসাম কেৰিয়াৰতে লিংকটো দিয়া হৈছে। এই চাইছে টেট ৰিজাল্ট 2022 আসাম LPUP টেট ৰিভাইজড ৰিজাল্ট উইথ মাৰ্কশ্বীট। তো ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াতে চাব পাৰিব সৰ্বশিক্ষা অভিযান আসাম মিশন, আসাম হেজ ডিক্লেয়ার্ড দ্য রিভাইজড রেজাল্ট অফ টিচার্স এলিজিবিলিটি টেস্ট টেট 2021 ফর লোয়ার প্রাইমারি এন্ড আপার প্রাইমারি লেভেল অন 28 জানুয়ারি 2022 ফর দ্য স্টেট অফ আসাম। তার মানে আজি ঘোষণা করা হল। তো তার বাবে আকৌ কি কৈছে যে কেণ্ডিডেটছ হু এপিয়াৰ্ড ইন দ্য আসাম টেট এক্সাম অন 31 অক্টোবৰ 2021 চানডে আমি একৰ্ডিংলি চেক দিয়াৰ ৰিজাল্টছ এজ ৱেল এজ মাৰ্কশ্বীট ফ্ৰম দ্য অফিচিয়েল সৰ্বশিক্ষা অভিযান মিছন ৱেবচাইট, তাত গৈ চাব পাৰে। আই ভাই ইয়াতে তলত লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব। ইয়াত চাব পাৰিছে ৰিজাল্ট ৰিজাল্ট ডেট মানে আগৰ ডেটটো আছিল, আগৰ ডেটটো আছিল 15 ডিচেম্বৰ 2021 আৰু আজি ৰি ইভালুৱেশ্যন ৰিজাল্ট যিটো ওলাল সেইটো হ'ল 28 জানুৱাৰী 2022। তো বহু কেণ্ডিডেট হয়তো এনেকুৱা আছে যে 1 বা 2 মাৰ্কছৰ বাবে পাস কৰিব পৰা নাই। তো আপোনালোকে যদি LP চেক কৰিব বিচাৰে তেন্তে LP ৰিজাল্ট বা স্ক'ৰ কাৰ্ড যদি চেক কৰিব বিচাৰে ইয়াতে ক্লিক কৰিব লাগিব আৰু যদি UP ৰিজাল্ট বা স্ক'ৰ কাৰ্ড চেক কৰিব লাগে ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ এপ্লিকেশ্যন ID টো মানে ফিল আপ কৰিব লাগিব আৰু ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ সেৱাৰ ৱেবচাইটত যাব আৰু আপোনাৰ এপ্লিকেশ্যন ID আৰু পাছৱৰ্ডটো এণ্টাৰ কৰি ছাবমিট কৰিলে আপোনালোকৰ ৰিজাল্টটো সন্মুখতে দেখিবলৈ পাব। তো এয়াই আছিল আজিৰ ভিডিঅ'টো। তো পিছত এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ।